তেজপুর চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা আৰু শোণিতপুৰ জিলা ঔষধ ব্যৱসায়ী সন্থাৰ লগতে টুমুকি যি ঔষধ ব্যৱসায়ী সন্থা আছে তেওঁলোকৰ উদ্যোগত বানপীড়িত অঞ্চল শোণিতপুৰ জিলাৰ বৰচলাৰ চিতলমাৰীত অনুষ্ঠিত হৈছে বিনামূলীয় স্বাস্থ্য শিবিৰ। এক প্ৰশংসনীয় পদক্ষেপ তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা আৰু শোণিতপুৰ জিলা ঔষধ ব্যৱসায়ী সন্থাৰ লগতে টুমুকি যি ঔষধ ব্যৱসায়ী সন্থা আছে এই ব্যৱসায়ী সন্থাৰ আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। চিতলমাৰীৰ যি দুৰ্গা মণ্ডপ প্ৰাংগণ আছে ইয়াত আয়োজন কৰা হৈছে বিনামূলীয় স্বাস্থ্য শিবিৰ। যিহেতু বানপীড়িত অঞ্চলত এতিয়া দেখা গৈছে বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ আৰু এই ৰোগৰ প্ৰাদুৰ্ভাৱৰ প্ৰতি লক্ষ্য ৰাখি বানপীড়িত ৰাইজক সকাহ দিবলৈ তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা আৰু শোণিতপুৰ জিলা ঔষধ ব্যৱসায়ী সন্থাৰ লগতে টুমুকি যি ঔষধ ব্যৱসায়ী সন্থা আছে তেওঁলোকৰ উদ্যোগত অনুষ্ঠিত হৈছে বিনামূলীয় স্বাস্থ্য শিবিৰ। আৰু পোনে পোনে আমি সেই দৃশ্যাংশ দেখুৱাম। ইয়াত এনেধৰণে যিসকল বানপীড়িত লোক তেওঁলোকে ইয়াতে বিভিন্ন ধৰণৰ যি ৰোগৰ স্বাস্থ্য পৰীক্ষাৰ লগতে ইয়াত ঔষধ ইয়াত প্ৰদান কৰা হৈছে। আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ কেইবাগৰাকীও আচলতে অভিজ্ঞ চিকিৎসক এই যি বিনামূলীয় যি স্বাস্থ্য শিবিৰ এই স্বাস্থ্য শিবিৰত অংশ লৈছে আৰু ৰাইজৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিনামূলীয়াকৈ ইয়াতে ঔষধ প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থা আৰু শোণিতপুৰ জিলা ঔষধ ব্যৱসায়ী সন্থাৰ লগতে টুমুকি মেডিকেল যি ঔষধ ব্যৱসায়ী সন্থা আছে তেওঁলোকৰ উদ্যোগত এনেধৰণে বানপীড়িত যি চিতলমাৰী অঞ্চল বৰচলাৰ চিতলমাৰী অঞ্চলত এনেধৰণে আয়োজন কৰা হৈছে বিনামূলীয়া স্বাস্থ্য শিবিৰ। ইয়াত পৰ্যাপ্ত পৰিমাণৰ বিভিন্ন ৰোগৰ যি ঔষধ ইয়াতে মজুত আছে আৰু ৰাইজক বিনামূলীয়াকৈ ইয়াতে ঔষধ প্ৰদানৰো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। প্ৰতিটো বছৰেই শোণিতপুৰ জিলা যি ঔষধ ব্যৱসায়ী সন্থা আছে তেওঁলোকে এনেধৰণে বানপীড়িত অঞ্চলত বিনামূলীয়া স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰি বানপীড়িত ৰাইজক সকাহ দিয়াৰ প্ৰয়াস কৰি আহিছে। আৰু অনুৰূপ এই বছৰো বানপীড়িত অঞ্চল চিতলমাৰীত আয়োজন কৰা হৈছে বিনামূলীয় যি স্বাস্থ্য শিবিৰ এই স্বাস্থ্য শিবিৰ। মই কথা পাতিম যি ঔষধ ব্যৱসায়ী সন্থাৰ বিষয়ববী আছে তেওঁলোকৰ সৈতে। দাদা, কি আমিতো প্ৰতি বছৰে বানপীড়িত অঞ্চলত মেডিচিন কেম্প কৰি থাকোঁ। তো এইবছৰ চিতলমাৰী অঞ্চলত কৰিছোঁ আৰু আমাৰ পেৰেণ্ট বডি টুমুকি লগত থাকি বৰ যথেষ্ট সহায় কৰিছে। ইয়াৰ ৰাইজৰ মানুহেও আমাক যথেষ্ট সহায় কৰিছে, খুব ভাল লাগিছে এইটো। তো আৰু আমাৰ তাত পৰ্যাপ্ত পৰিমাণ মেডিচিনো আছে, যিকোনো বিভাগৰ মেডিচিন আছে আপোনাৰ, খুব ভাল লাগিছে ইয়াত হেৰি কৰি। আৰু আমাৰ শোণিতপুৰ ড্ৰাগ ডিলাৰ আমাৰ এই শোণিতপুৰ ঔষধ পৰিদৰ্শক মহোদয়ে আমাক যথেষ্ট সহায় কৰিছে এইটো বিষয়ে। নিশ্চয়কৈ আপুনি কি ক'ব? নাই, এই ক্ষেত্ৰত আমি এটা কথা কওঁ, আমি শোণিতপুৰ জিলা ঔষধ ব্যৱসায় সন্থা আমি প্ৰত্যেক বছৰে পাতি থাকোঁ। য'তে তেনেকুৱা ধৰণৰ মানে বানপানী বা তেনেকুৱা হয় আমি পাতোঁ। এইবছৰ আমি এইটো ভালকৈ পাতিব পৰাৰ মেইন কাৰণে হ'ল যে আমাৰ তেজপুৰ মেডিকেল কলেজৰ চাৰিজন চিকিৎসকে যথেষ্ট সহায় আগবঢ়াইছে, লগতে আমাৰ ঔষধ পৰিদৰ্শক মহোদয়ে আমাক যথেষ্ট সহায় কৰিছে। আমি পৰ্যাপ্ত পৰিমাণৰ ঔষধো ইয়াত ৰাখিছোঁ। আপোনালোকে শেষলৈকে চাব যে গোটেই মানুহখিনি ঔষধ পাব, আৰু যদি কিবা কোনো ঔষধ যদি তেওঁলোকে নোপোৱাকৈ থাকে সেইখিনিও আমি পিছত পোৱাৰ ব্যৱস্থা কৰাই দিম। নিশ্চয়কৈ এক প্ৰশংসনীয় পদক্ষেপ এয়া হৈছে শোণিতপুৰ জিলা যি ঔষধ ব্যৱসায়ী সন্থা আছে আৰু লগতে দি তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক সন্থাৰ উদ্যোগত এনেধৰণে বানপীড়িত যি চিতলমাৰীত ইয়াতে অনুষ্ঠিত হৈছে বিনামূলীয়া যি স্বাস্থ্য শিবিৰ। আৰু ইয়াত উপস্থিত আছে কেইবাগৰাকীও চিকিৎসকৰ লগতে স্বাস্থ্যকৰ্মী আৰু শোণিতপুৰ জিলাৰ যি ঔষধ ব্যৱসায়ী সন্থাৰ বিষয়ববীয়াসকলক আৰু ৰাইজৰ যথেষ্ট সঁহাৰি যি বানপীড়িত অঞ্চল আছে এই অঞ্চলৰ যিসকল লোক তেওঁলোক ইয়াত উপস্থিত হৈছে। এক প্ৰশংসনীয় পদক্ষেপ হিচাপে বিবেচিত হৈছে এই
যি বিনামূলীয় স্বাস্থ্য শিবির, মই কথা পাতিম এগৰাকী চিকিৎসক আছে, কি ক'ব প্ৰথমখনীয় পদক্ষেপ আপোনাৰ? ইয়াতে আহি আমি ভালে পাইছোঁ আৰু আমি চেষ্টা কৰিছোঁ কি যিমান ইয়াতে মানুহ আছে ইহঁতক ভালকৈ সেৱা দিওঁ, ইহঁতৰ ফ্লাডত যি অসুবিধা হৈছে, যি কিবা বেমাৰ হৈছে সেইটো ট্ৰিটমেণ্ট কৰি কিনি ইহঁতক ভালকৈ ভাল মানে সুবিধা আৰু চিকিৎসা দিব বিচাৰিছোঁ। মই তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ অপ্থা চকু বিভাগৰ পৰা। বিশেষকৈ এনেধৰণে ইয়াতে অনুষ্ঠিত হৈছে বিনামূলীয় যি স্বাস্থ্য শিবিৰ আৰু এই স্বাস্থ্য শিবিৰত তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ কেইবাগৰাকীও চিকিৎসক ইয়াতে উপস্থিত আছে আৰু প্ৰতিটো বছৰেই তেওঁলোকে এনেধৰণে বানপীড়িত অঞ্চলত অনুষ্ঠিত কৰে বিনামূলীয় স্বাস্থ্য শিবিৰ আৰু এইবছৰ চিতলমাৰী অঞ্চলত এনেধৰণে বিনামূলীয়া স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰিছে শোণিতপুৰ জিলা।